নগাঁও জিলা ভিতৰত ৰূপহী হাত বিধানসভা সমষ্টি অন্তৰ্গত সুতিৰপাৰ গাঁও পঞ্চায়তৰ বিভিন্ন ৰেভিনিউ ভিলেজৰ ভিতৰত গৈছোঁ, য'ত যোৱাকালি উচ্ছেদ কৰা গ'ল। দুৰ্ভাগ্যজনক কথা যে আমাৰ নগাঁও জিলাৰ মানুহ শান্তিপ্ৰিয়, নগাঁও জিলাৰ মানুহ আইন পালন কৰিবলৈ বিচাৰে। য'ত মানুহক আগৰ পৰাই কোৱা গৈছে, জাননী দিয়া গৈছে যে তাত উচ্ছেদ হ'ব, তাত মানুহখিনিয়ে চৰকাৰৰ লগত কোঅপাৰেট কৰিছে, চৰকাৰক সহায় কৰিছে, চৰকাৰ নিজে নিজে উঠি গৈছে। কিন্তু আজি য'ত মই আহিছোঁ, আজি গোটেই দিন য'ত মই ভ্ৰমণ কৰিলোঁ, সুতিৰপাৰ গাঁও পঞ্চায়তৰ ৱাৰ্ড নম্বৰ 1, 3 আৰু 6, ইয়াত প্ৰশাসনৰ মানুহখিনি আহি 2 দিন আগত কৈ গৈছে যে উচ্ছেদ নহয়। চাৰ্কল অফিচাৰ ইয়াত আহি গৈছে, জিলা প্ৰশাসনৰ প্ৰতিনিধিসকল ইয়াত আহি গৈ গৈছে আৰু কৈছে যে ইয়াত উচ্ছেদ নহয়। কিন্তু হঠাৎ যোৱাকালি 6টা বজাত শোণিতপুৰৰ জিলা প্ৰশাসনৰ নিৰ্দেশ অনুসৰি এটা ইভিকশ্যনৰ টীম ইয়াত আহিলে, 10 মিনিট সময় নিদিলে স্থানীয় মানুহক। মানুহে কৈছে তথাপিও, যদিও আমাক চাৰ্কল অফিচাৰে আমাক কোৱা নাই যে ইয়াত ইভিকশ্যন হ'ব, তথাপিও যেতিয়া শোণিতপুৰ জিলাৰ প্ৰশাসনৰ মানুহ যেতিয়া আহিছে, তেতিয়াও মানুহ, স্থানীয় মানুহ আইন পালন কৰিবলৈ সাজু, প্ৰস্তুত। কিন্তু 10 মিনিট যে সময় বিচাৰিছিল, 15 মিনিট যে সময় বিচাৰিছিল, কোনো তেওঁলোকক সময় নিদিলে। কোনো ইয়াৰ চৰকাৰৰ প্ৰশাসনৰ কোনো জ্যেষ্ঠ অফিচাৰ, ইয়াত ছিনিয়ৰ অফিচাৰ নাই। যিসকলৰ ইয়াত মৈদিপত্তা আছিল তেওঁলোকৰো লগত কোনো ধৰণৰ আলোচনা হোৱা নাই। আমাৰ বিধায়ক, স্থানীয় বিধায়ক যোৱাকালি আহিলে, তথাপিও তেখেতক যি ধৰণৰ উত্তৰ চৰকাৰে দিব লাগিছিল চৰকাৰে দিয়া নাই। তো সেইটোৱে আমাৰ লোকৰ, বহুত ৰাইজৰ আপত্তি যে মিছা প্ৰতিশ্ৰুতি কিয় দিয়া গ'ল তেওঁলোকক। 2 দিন আগত ক'লে জিলা প্ৰশাসনে যে ইয়াত উচ্ছেদ নহয় আৰু যোৱাকালি উচ্ছেদ হ'ল, দুইমুখী এই নীতি কিয়? আৰু ইয়াত কিবা এটা ষড়যন্ত্ৰ আছে, আমি ইয়াত এটা তদন্ত বিচাৰোঁ। ই কেনেকৈ হ'ব পাৰে কি এটা জিলাৰ প্ৰশাসনৰ বিষয়াই কয় কি উচ্ছেদ নহয় আৰু বেলেগ জিলাৰ অফিচাৰ ইয়াত আহি সেই উচ্ছেদ অভিযান চলায়? তো ইয়াত এটা তদন্ত হ'ব লাগে। আৰু য'ত আমাৰ লোকৰ মানুহৰ আজি এতিয়া শিবিৰত আছে, তেওঁলোকৰ পানীৰ ব্যৱস্থা প্ৰশাসনে কৰি দিছে। এতিয়া সেই দমকলো তেওঁলোকে, মই অৱগত হৈছোঁ যে উঠাই দিয়া গৈছে। স্কুলৰ ল'ৰা ছোৱালী আজি স্কুল যাবলৈ পৰা নাই। আজি আপোনালোকে ভাবি চাওক, আমাৰ যুৱক যুৱতীসকলে আজি শিক্ষাৰ জৰিয়তে নিজৰ সমাজৰ ভিতৰত পোহৰ আনিবলৈ বিচাৰে, পৰিয়ালক আগুৱাই লৈ যাবলৈ বিচাৰে। এতিয়া স্কুল ভাঙি দিছে, স্কুল আজি বা স্কুলত আজি ক্লাছবিলাক হোৱা নাই। সেইকাৰণে মই আশা কৰোঁ যে ৰাইজে, ইয়াত আমাৰ শান্তিপ্ৰিয় ৰাইজক যি আইন পালন কৰি আছে তেওঁলোকক সহায় কৰক। তেওঁলোকৰ জীৱনত আজি তেওঁলোকৰ পৰা চৰকাৰে বিভিন্ন সময়ত খাজনা লয়, যোৱা বছৰলৈকে খাজনা লৈ থাকে। ইয়াত বিভিন্ন ধৰণৰ চৰকাৰী আঁচনি বহাই কয় যে আমি বহুত কাম কৰিলোঁ, বহুত আমি MGNREGA কাম কৰিলোঁ, বহুত আমি IY ঘৰ দিলোঁ, বহুত আমি বিদ্যুতীকৰণ কৰিলোঁ, বহুত MGNREGA কামখিনি কৰিলোঁ। তে এইখিনি অঞ্চলত চৰকাৰী আঁচনিবিলাক ৰূপায়ণ কৰি চৰকাৰে বাধা লয়, স্থানীয় ৰাইজৰ পৰা খাজনা লয়, স্থানীয় ৰাইজৰ পৰা বিভিন্ন দোকানত যদি কিবা সামগ্ৰী কিনে তেওঁলোকৰ পৰা GST লয়, কিন্তু তেওঁলোকৰ পৰা উঠা খাজনা আৰু টেক্সৰ বিনিময়ত আজি তেওঁলোকৰ ওপৰত আজি যথেষ্ট বিপদত যিখিনি মানুহ আজি ইয়াত ঠেলি দিছে, তাৰ বাবে চৰকাৰে পুনৰবাৰ অধ্যয়ন কৰিব লাগিব। আজি মই ইয়াত নিজে আহি আমি চাই গৈছোঁ, স্থানীয় বিধায়কৰ লগতো মোৰ আলোচনা হৈছে, তেওঁ ইয়াত আহি আছে, আৰু ময়ো ইয়াত যোৱা পিছত দলৰ নেতৃত্বৰ লগত আলোচনা কৰিম আৰু নিশ্চয় আগন্তুক দিনত পাৰ্লিয়ামেণ্টত এই বিষয়ে মই উত্থাপন কৰিম।